পুঁজি অসমৰ নিৰ্মাণ মেঘালয়ত মানকাছৰৰ কাকৰিপাৰাত সংঘটিত হল এই আজব কাণ্ড। ঘটনাৰ বিৱৰণী শুনিলে চকু কপালত উঠিব আপোনাৰ। শুনক গাঁওবাসীৰ মুখেৰে ঘটনাটো প্ৰকৃততে কি। অসমৰ পইচা অসমতে কামখিনি কৰিব লাগিছিল, কামৰ 50% কাম মেঘালয়ত কৰিছে। এয়া অসম মেঘালয় সীমান্তৱৰ্তী বালুৰচৰ দৰণি আৰু এই স্থানতেই সংঘটিত হৈছে এই আজব ঘটনাটো। জিঅ' বেগৰ এই মথাউৰিটো নিৰ্মাণৰ নামতেই ঘটিল এক ভয়ংকৰ দুৰ্নীতি। প্ৰায় 2 কোটি টকা আবণ্টন হোৱা এই মথাউৰিটোৰ অধিকাংশই অসমৰ পৰিৱৰ্তে নিৰ্মাণ হৈছে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ ভূমিতহে। অভিযোগ স্থানীয় লোকৰ দৰকাৰ আছিলে এই NIC ৰোড প্ৰটেকশ্যনটো ভালকৈ দিব লাগিছিল, ইয়াত কামে কৰা নাই। 50% কাম মেঘালয়ত কৰিছে, আমাৰ য'ত কামখিনি দৰকাৰ আছে তত একো কাম কৰা নাই। ৰাজ্যৰ জলসম্পদ বিভাগৰ 2020-21 বৰ্ষৰ ধুবুৰী সংমণ্ডলৰ অধীনত আবণ্টিত এই মথাউৰিটো নিৰ্মাণৰ ঠিকা লাভ কৰে কোকৰাঝাৰৰ সুৰজিৎ ৰায় নামৰ এজন ঠিকাদাৰে। কিন্তু ঠিকাদাৰৰ মৈমতালিৰ বাবেই এই ধৰণৰ অনিয়ম সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে। অতি নিম্নমানৰ কামেৰে বুজন পৰিমাণৰ ধন আত্মসাতৰ উঠিল অভিযোগ। ক'তবা এটা ক'তবা দুটা এনেকৈ জিঅ' বেগ দিছে, আৰু জিঅ' বেগ ইতিমধ্যে মানে কামে ৰানিঙতে ফাটি ফাটি আছে। বিয়াগুণ দুৰ্নীতি কৰি আছে সিহঁতে। আমি কেইবাবাৰো সিহঁতক ল'ৰাবিলাকে আহি কৈছোঁ যে আপোনালোকে ইষ্টিমেট মতো কাম কৰক, সিহঁতে ইষ্টিমেটো নানে আৰু কোনো ডিপাৰ্টমেণ্টীয় বিভাগীয় কোনো অফিচাৰ যে ইয়াত পাম এইটো নাই। ঠিকাদাৰ আছিল সুৰজিৎ ৰায় কোঠাৰ। প্ৰশ্ন হয় ইমানৰ পাছতো কিয় নিৰ্লিপ্ত বিভাগীয় কৰ্তৃপক্ষ। নে ধৃত ৰাষ্ট্ৰৰ ভাও লোৱা জলসম্পদ বিভাগৰ দায়িত্ব জ্ঞানহীনতাৰ সুযোগ লৈ মুনাফা লোভী ঠিকাদাৰে এইদৰে চলাই যাব লুণ্ঠন ৰাজ। হাত শিঙি মাৰি পৰা আব্দুল্লা শেখৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।